এভেনিজ ব্লগৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। যিহেতু আমি এতিয়ালৈকে APSC আৰু UPSC এক্সাম, চিভিল ছাৰ্ভিচ এক্সামৰ বাবে প্ৰিপাৰেশ্যন কৰি আছোঁ, তাৰ টপিকসমূহ ডিছকাছ কৰি আছোঁ। কিন্তু এই ভিডিঅ'টোত অন্য এটি ছাবজেক্ট লৈহে মই এই ভিডিঅ'টি বনাবলৈ ওলাইছোঁ। যিহেতু আমাৰ ফাৰ্ষ্ট ME ছেকশ্যনৰ পৰাই আমি ইংলিছ ছাবজেক্টটো পাওঁ, গতিকে ইংলিছ ছাবজেক্টটো আপোনালোকে থৰলি জানিবলৈ হ'লে বা ইংলিছ ছাবজেক্টটো আপোনালোকে ভালদৰে বুজি পাবলৈ হ'লে মেইন আপোনালোকে জানিবলগীয়া বস্তুটো হৈছে গ্ৰামাৰ। আমি ভিডিঅ'সমূহত গ্ৰামাৰৰ গোটেইখিনি টপিকে কভাৰ কৰিবলৈ চেষ্টা কৰিম। এনেকুৱা নহয় যে এই ভিডিঅ'কেইটা অনলি ষ্টুডেণ্টৰ কাৰণে, এনেকুৱা আপোনালোকৰ গ্ৰামাৰ যিটো ছেকশ্যন আছে, এই গ্ৰামাৰ ছেকশ্যনটো বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামতো আপোনালোকৰ অহা দেখা যায়। ছ' ষ্টুডেণ্টৰ লগতে আন কম্পিটিটিভ এক্সামৰ বাবে প্ৰিপেৰেশ্যন কৰি থকা পাৰ্চনৰ বাবেও এই ভিডিঅ'টো হেল্পফুল হ'ব। ছ' আজি এই ভিডিঅ'টো ষ্টাৰ্ট কৰিবলৈ গৈছোঁ। আজি আমাৰ ভিডিঅ'টোৰ টপিকটো হৈছে ফাৰ্ষ্ট আৰ্টিকল। আজি এই ভিডিঅ'টোত আমি আৰ্টিকলৰ বিষয়ে বেছিক কিছু কথা ডিছকাছ কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈ চাব। এতিয়া আৰ্টিকল বুলি ক'লে আমাৰ মাইণ্ডলৈ আহে জাষ্ট তিনিটা ৱৰ্ড, এটা হৈছে এ, এটা হৈছে আপোনালোকৰ এন, আৰু নেক্সট লাষ্টটো হৈছে দা বা ডি। এই এন আৰু দা বা ডি এই তিনিটাকে কোৱা হয় আপোনালোকৰ মেইনলি আৰ্টিকল বুলি কোৱা হয়। এতিয়া আৰ্টিকুলৰ টাইপ কেইটা বুলি ফেলে ক'লে আমি আৰ্টিকুলৰ টাইপ পাওঁ, দুটা টাইপৰ আৰ্টিকল আছে। টু টাইপছ অফ আৰ্টিকল, আমি দুটা টাইপৰ আৰ্টিকল পাওঁ। এতিয়া ফাৰ্ষ্টটো হৈছে ডেফিনিট আৰ্টিকল। ডেফিনিট আৰ্টিকল, এতিয়া ডেফিনিট আৰ্টিকল বুলি ক'লে এ এণ্ড ডিৰ ভিতৰত আমি বুজিব লাগিব ডি বা দা আৰ্টিকলটো। এই আৰ্টিকলটোক আপোনালোকৰ ডেফিনিট আৰ্টিকল বুলি কোৱা হয়, যিহেতু দা বা ডি এই আৰ্টিকলটোৱে নিৰ্দিষ্ট যিকোনো এটা বস্তুক বুজায়, সেইবাবে এই আৰ্টিকলটোক ডেফিনেট আৰ্টিকল বুলি কোৱা হয়। আৰু নেক্সট যিটো আছে, নেক্সটটো হৈছে ইনডেফিনিট আৰ্টিকল। এতিয়া ইনডেফিনিট আৰ্টিকল বুলি ক'লে যিহেতু আমাৰ তিনিটাৰ ভিতৰত দা বা ডি এইটো গুচিয়ে গ'ল ডেফিনেট আৰ্টিকলত, ছ' আমাৰ বাকী ৰ'ল আৰু এ এণ্ড এন, এই দুটাক কোৱা হয় ইনডেফিনিট আৰ্টিকল। মেইনলি এ আৰু এনে এইটো এটা বস্তুক বুজাবলৈ হ'লে এই দুটা আৰ্টিকল আমি ইউজ কৰোঁ, আৰু এই দুটা আৰ্টিকলক আপোনালোকৰ কোৱা হয় ইনডেফিনিট আৰ্টিকল। ছ' এতিয়া আমি পালোঁ যে আৰ্টিকল আমাৰ তিনিটা আছে, এ এন আৰু ডি, আৰু এই তিনিটা আৰ্টিকলকে দুটা টাইপত ভাগ কৰা হৈছে। এটা হৈছে ডেফিনিট আৰ্টিকল, যিটো হৈছে আমাৰ দা আৰ্টিকলটো, আৰু এটা হৈছে ইনডেফিনিট আৰ্টিকল। সেইটো হৈছে ইনডেফিনিট আৰ্টিকলত আমি দুটা পাইছোঁ, এ আৰু এন। এইখিনি বেছিক কথা মনত ৰাখিলে হ'ল। ইয়াৰ পিছত চাম আমি এ ডেফিনিট আৰ্টিকুল আৰু ইনডেফিনিট আৰ্টিকুলৰ যিটো ব্যৱহাৰ আছে, সেই ব্যৱহাৰটো চাম আমি। ফাৰ্ষ্ট চাম আমি ইনডেফিনিট আৰ্টিকুল যিটো আছে, এ আৰু এন, এ আৰু এনৰ আমি এৰ ব্যৱহাৰ ফাৰ্ষ্ট চাম। ইউজেছ অফ এ, এ আৰ্টিকুলৰ ব্যৱহাৰ। এতিয়া আমি এ আৰ্টিকুল ক'ত ব্যৱহাৰ কৰোঁ? এ আৰ্টিকুলৰ বিষয়ে বেছিক কেইটামান নিয়ম মনত ৰাখিলে হ'ল। এতিয়া ফাৰ্ষ্টটো হৈছে যিটো আমাৰ ৱৰ্ড থাকে, ৱৰ্ডৰ ফাৰ্ষ্ট লেটাৰটো যেতিয়া কনচনেণ্ট হয় তেতিয়া ইয়াৰ আগত এ আৰ্টিকুল ইউজ হয়। এতিয়া ফাৰ্ষ্ট লেটাৰটো কনচনেণ্ট হ'লে, কনচনেণ্ট হ'লে আমি এ আৰ্টিকুল ইউজ কৰোঁ। এ আৰ্টিকুল ইউজ কৰোঁ। এতিয়া ফাৰ্ষ্ট আমি ইউজটো পালোঁ, শব্দৰ যেতিয়া ফাৰ্ষ্ট লেটাৰটো আপোনালোকৰ কনচনেণ্ট হয় তেতিয়া এ আৰ্টিকুলটো ইউজ হয়।
For example, man. Etia man word to a word to first letter to as m. Zitu hoy eta amar consonant hoy. Hei karone iyare amar ami a article use korim. Amen. Amen mane ejon manuhok bujaise. Next sabo pain. Pain boli kole iyare first word to as first letter to as p. P to consonant hoy jehetu hei karone iyaro aga A use bo. Aru tar pisot ase eta example dhorok cow. Cow tur first letter tu ase C. C tu eta consonant hoy. So iyare agot ami A article use korim. Etia etu hol amar A articular user first jitu niyom ase amar hei niyom tu. Etia second niyom tu sailo ami. Word tu apnaloke O bhawalere jodi start hoy kintu O to Rusaran to Wa Sabe Zodi Hoy, Tetia Yare Hakonami A article use for you. Ur Usaran to Wa Wa Hale Amiki A article use for you. Etia, for example, one rupee note. Etia, 1 rupee note. E yate, ami ure amho hoise one jitu word ase, e word to ure amho hoy. O to apnalokor sabole gole phawel hoy, kintu यारे उच्चारण तो होइसे वा हिसाबे उच्चारण होइसे हेतु कारण यार अगर अमी ए आर्टिकल यूज करें जेहेतु उ भावेल न होइ कि उच्चारण तो वा होइसे हे कारणे यार अगर अमी ए आर्टिकल यूज करें अभी तो एग्जांपल वन आइड मैन इतने यार तो सेम कंडीशन है होगा Uzodio Ure start Hose, Totapito Yam Santo Hose, Wa Hisabe. To Yarakotami, A article is good. Etia to Hul, Duinapon Yum to first to Palami, word of first the two letters ahead to consonant Holami, A article is good, or second to Hose, Ure Aramhole, word to Ure Aramhoi, Ud of Howell, Totapito Yarusanto Zodi, Wa Hisabehoi, Tetia Yarakotami, A article is good. Etia next silomi, T number Yum to silom. Number to again is na jehetu ami bhawel paisu pasta paisilu etia ur byabohar to ami palue ur tu amar wa hisabe usaran hole a article use hoy thik teneke kisuman word ase ure arambho hoy youtube bhawel kintu iar usaran tu u hisabe arambho hoy bhawel hisabe na consonant hisabe arambho hoy to tenekua bakya bilakor tenekua shobdo bilakor agot ami a article use korim number 3 amar third number niyom tu hoy U उच्चारण भावेल न होय कंसोनेंट होले अर्थात U दरे उच्चारण होले ए आर्टिकल टू यूज होय जदी U उच्चारण टू कंसोनेंट हिसाबे होय तेति इयार अगर आमी ए आर्टिकल टू यूज करिम फॉर एग्जांपल यूनिवर्सिटी एतु एटा वर्ड यूनि स्टार्ट हुआ आमा वर्ड यूनिवर्सिटी एते यूनिवर्सिटी वर्ड टू First, I letter to my so U. Zitueta, Amar Powell Hoy. Kinto Yare sound to myself, Nanuka, U will use sound as a Powell is a pen of a consonant is a pay use. You said, Hey Garde, Yaravanami, article Bahavagile, A article to Bahavan. A next example, Sami, United. United will you call it? Yarrow, you did start with a kinto sound to Nanuka with a U. Hey Garde, Yaravanami, A use for it. এতিয়া এখিনি পালো আমি যেটো আমাৰ ইনডেফিনিট আৰ্টিকল আছে ইনডেফিনিট আৰ্টিকলৰ এটা হল এ আৰ্টিকল হে এ আৰ্টিকলটোৰ আমি তিনিটা ইউজ পালো ইয়াৰে ফার্স্টটো আছে যদি আপোনালোকৰ ওয়ার্ডটো কনসোনেন্ট লেটাৰৰে ষ্টাৰ্ট হয় তেতিয়া ইয়াৰ আগত আমি আৰ্টিকল ইউজ কৰিব লাগিলে এ আৰ্টিকল ইউজ কৰিম
তাৰপিছত সেকেন্ডটো হৈছে যদি উ ভাওয়েল টোৰে উ ভাওয়েল লেটাৰ টোৰে কোনোবা এটা ওয়ার্ড স্টার্ট হয় কিন্তু তাৰ উচ্চাৰণটো হৈছে ভাওয়েল হিচাপে নহয় কনসোনেন্ট হিচাপে মানে ওয়া হিচাপে হলে তেতিয়া তাৰ আগত আমি আৰ্টিকল বহাব লাগিলে এ আৰ্টিকল বহাম এ আৰ্টিকল বহাম আৰু লাষ্টটো পালো আমি যিটো এইটো হয় ইউ ইউ টু যিহেতু আমাৰ ভাওয়েল হয় কিন্তু ইউৰে স্টার্ট হোৱা যিকোনো ওয়ার্ডৰ যদি উচ্চাৰণটো ইউৰ উচ্চাৰণটো যদি ইউ হিচাপে হয় মানে কনসোনেন্ট হিচাপে হয় ভাওয়েল হিচাপে নহয় তেতিয়া সেই ওয়ার্ডটোৰ আগত আমি আৰ্টিকল এ আৰ্টিকল ব্যৱহাৰ কৰিম এতিয়া আজিৰ ভিডিঅটোত আমি এইখিনি আলোচনা কৰিলোঁ এ আৰ্টিকুলৰ ব্যৱহাৰৰ বিষয়ে নেক্সট ভিডিঅত আমি এন আৰ্টিকুল আৰু দা আৰ্টিকুলৰ ব্যৱহাৰৰ বিষয়ে আলোচনা কৰিম তাৰ উপৰিও আমি আৰু এটা কথা আলোচনা কৰিব লাগিব যে এন আৰু ডি যিটো ডেফিনিট আৰু ইনডেফিনিট আৰ্টিকুল হয় এই আৰ্টিকুলকেইটা আমি ক'ত ক'ত ব্যৱহাৰ নকৰোঁ সেইখিনিৰ বিষয়েও আমি থৰলি জানিব লাগিব চ' মোৰ ভিডিঅ'বিলাক চাই থাকিব নেক্সট আমি ভিডিঅ'বিলাক ক্ৰমান্বয়ে এনেকৈ বনাই যাম যিটো আমাৰ ফৰ্মত বনাই গ'লে আপোনালোকক বুজি পোৱাত ইজি হ'ব তো মই ভাবোঁ যে এই ভিডিঅ'টো বহুত হেল্পফুল হ'ব ষ্টুডেণ্টবিলাকৰ বাবে যদি মোৰ ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যদিহে মোৰ চেনেলটোত নতুন হয় আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব ধন্যবাদ।